আজি মই এটা বহুত ডাঙৰ ষ্টেটমেণ্ট দিবলৈ গৈ আছো। এনেকুৱা এটা ষ্টেটমেণ্ট যিটো ষ্টেটমেণ্ট শুনাৰ পাছত আপোনালোকে যিটো মোবাইলত যিটো মোবাইল হাতত লৈ আছে, যিখন কম্পিউটাৰ স্ক্ৰীণত এই ভিডিঅ'টো চাই আছে, আপোনালোকৰ মন যাব সেই কম্পিউটাৰ স্ক্ৰীণখনত হাতখন ভৰাই মোক ঘুচিয়াই মোৰ মুখখন ভাঙি দিওঁ, বা মোবাইলৰ পৰা এনেকৈ ভৰাই পিনে মোৰ মুখখন ভাঙি দিওঁ। ঠিক আছে, লাইফত আপোনালোকে নেভাবিবলগীয়া আজিলৈকে ভবাই নাই, বা আজিলৈকে কোনো ক'বলৈ সাহসো কৰা নাই, বা কেতিয়াও চাগে ভাবিও চোৱা নাই, মই প্ৰথমবাৰৰ বাবে এনেকুৱা এটা ষ্টেটমেণ্ট দিবলৈ গৈ আছো। সেই ষ্টেটমেণ্টটো কি জানেনে? লাভ, প্ৰেম, স্নেহ কোনো পজিটিভ বস্তু নহয়। এটা সম্পৰ্কৰ কাৰণে, এটা ৰিলেশ্যনশ্বিপৰ কাৰণে লাভ, প্ৰেম, স্নেহ, ভালপোৱা এইবোৰ সব নিগেটিভ বস্তু হয়, একো পজিটিভ বস্তু নহয়। আপোনালোকে ভাবিছে চাগে এই ল'ৰাটো আজি বলিয়া হয়, উদীপ্ত বৰঠাকুৰ আজি বলিয়া হয়, কিন্তু নহয়। মই আজি আপোনালোকক প্ৰুফ কৰি দিম, ঠিক আছে, আজি মই প্ৰুফ কৰি দিম এই প্ৰেম, ভালপোৱা, স্নেহ এইবোৰ সব নিগেটিভ বস্তু হয় বুলি। কেনেকৈ চাওঁ, এটা ভিডিঅ' আপলোড কৰিছিলোঁ হোৱাট ইজ ট্ৰু লাভ বুলি, ঠিক আছে, বহুত ভাল ৰেছপঞ্চ পালোঁ, খুব ভাল, আপোনালোকে চাইছে, যদি চোৱা নাই আপোনালোকে গৈ চাই লওক। তাত মই কৈছিলোঁ যে প্ৰেম কিছুমান ফিলিং অৰিয়েণ্টেড বস্তু হয়। প্ৰেম মানে কি? দিছ ইজ ফিলিং অৰিয়েণ্টেড, ভাৱ কেন্দ্ৰিক, ঠিক আছে। কেনেকৈ ভাৱ কেন্দ্ৰিক বুজাইছোঁ চাওক। সৰুৰে পৰা আপোনালোকৰ এটা ইচ্ছা আছিলে, এটা নীড আছিলে, এটা ডিজায়াৰ আছিলে যে মই মেট্ৰিক পাছ কৰাৰ পিছত এটা দামী মোবাইল কিনিম, মোক ঘৰৰ মানুহে ভাল ৰিজাল্ট কৰাৰ পিছত এটা দামী মোবাইল কিনি দিব। আৰু যেতিয়া মোক সেই দামী মোবাইলটো কিনি দিব, মই সেই মোবাইলটোৰ পৰা ফেচবুক, হোৱাটছএপ, ইনষ্টাগ্ৰাম, ফোন কৰিম, আমুক কৰিম, ইউটিউব চাম, চব কৰিম, গেম খেলিম, পাবজি খেলিম, ঠিক আছে। আপোনালোকৰ এইটো সৰুৰ পৰাই ডিজায়াৰ আছে। মেট্ৰিক পাছ কৰিলে, ভাল নম্বৰ পালে, ঘৰৰ মানুহে কথাৰ প্ৰতি কথা ৰাখি মানে আপোনালোকক 1,00,000 টকীয়া আইফোন কিনি দিলে, আপোনালোকে সেই ফেচবুক, হোৱাটছএপ, ইনষ্টাগ্ৰাম কৰিবলৈ আৰম্ভ কৰি দিলে। যেতিয়া আপোনালোকে সেই হোৱাটছএপ, ইনষ্টাগ্ৰাম, ফেচবুক কৰিবলৈ আৰম্ভ কৰি দিলে, তেতিয়া আপোনাৰ বডিত ধুনীয়া ছেন্সেশ্যন এটা হয়। আপোনালোকে নিজেও ইমেজিন কৰিব পাৰে, আপোনাৰ বডিত বহুত ধুনীয়া ছেন্সেশ্যন এটা হয়, এটা বহুত ভাল পজিটিভ ফিলিং, এটা পজিটিভ ফিলিং, এটা ফিলিং আহে, আপোনাৰ সুইট হৰমনছ কিছুমান ৰিলিজ হয়, কাৰণ আপোনাৰ এটা ডিজায়াৰ, এটা নীড এটা ছেটিছফাই হয়। আপোনালোকৰ হৈছে যাতে কেতিয়াবা যেতিয়া নীড এটা আছে, এটা ডিজায়াৰ আছে, এইটো পাম পাম বুলি পাই যায়, বডিটো ভাল লাগেনে, মনটো ভাল লাগেনে, মনটো ভাল লাগে মানে কি, আপোনাৰ বডিত কিছুমান সুইট হৰমনছ ৰিলিজ হৈছে, যিটো আপোনাৰ বহুত ভাল বডিত ছেন্সেশ্যন দিয়ে। আৰু তেতিয়া আমি কি বুলি ক'ম জানেনে, এই মোবাইলটো মই ভাল পাওঁ, কিয় জানেনে, এই মোবাইলটো মাধ্যমেৰে, এই মোবাইলটো মিডিয়া, মই এই মোবাইলটো মিডিয়া হিচাপে আপুনি কিছুমান ফিলিং পালে আপুনি এতিয়া ক'ব, আই লাভ দিছ মোবাইল ফোন, মই এই ফোনটো ভাল পাওঁ, কিন্তু আপুনি মোবাইলটো ভাল পায় নেকি, হে, আপুনি মোবাইলটোৰ লগত প্ৰেম কৰে নেকি, নহয় নহয়। চাওক, মই ক'লোঁ লাভ ইজ ফিলিং অৰিয়েণ্টেড, ভাৱ কেন্দ্ৰিক, আৰু মানুহৰ ভাৱটো কেনেকুৱা জানেনে, এই মাত্ৰ এটা, সেই মাত্ৰ এটা, এই অলপ আগত দুখ তাৰপিছত সুখ, অলপ আগত খং তাৰপিছত মৰম, কণ্টিনিউৱাস চেঞ্জ হৈ থাকে। এতিয়া আপোনালোকে মোকেই লৈ লওকচোন, ভিডিঅ'টো আৰম্ভ কৰোঁতে কেনেকৈ আৰম্ভ কৰিছিলোঁ, ভিডিঅ'টো এতিয়া কেনেকৈ কৈছোঁ, আপোনালোকে ক'ব তোৰটো ভাৱ ক'ত চেঞ্জ হৈছে, ফিলিং ক'ত চেঞ্জ হৈছে, তোৰটো ইমোশ্যন ক'ত চেঞ্জ হৈছে, আৰে বাবা, ইমোশ্যন মানে কিনো, ইমোশ্যন মানে হ'ল ফিলিঙৰ ৰিফ্লেকশ্যনটোহে, মই যিটো ভিতৰত ফিল কৰি আছোঁ, মই সেইটোৱে ইমোশ্যনৰ দ্বাৰা আপোনালোকক কৈ আছোঁ। মোৰ ভিতৰত যদি কিছুমান টাফ টাফ ইমোশ্যন আছে, খং খং টাইপৰ ইমোশ্যন আছে, মোৰ মুখখন আপুনি খং দেখিব, আপোনাৰ মুখখনত ৰঙা হৈ যোৱা দেখিব, হা, ক'ৰবাত ঘুচি যোৱা দেখিব, হয়নে, মানে ইমোশ্যন ইজ এ ৰিপ্ৰেজেণ্টেটিভ অফ ফিলিং, বুজা গৈছেনে। তেতিয়া মই এতিয়া কথাটো এইটো বুজি পালোঁ যে আমি এইডোখৰ পৰা যে প্ৰেম কি হয়, কিছুমান ইমোশ্যনৰ কাৰণে হয়, ঠিক আছে, আৰু আমি এটা কথা গম পালোঁ, ইমোশ্যন বা ফিলিঙৰ কাৰণে হয়, আৰু এটা কথা গম পালোঁ যে মানুহৰ কণ্টিনিউৱাছলি ইমোশ্যনটো চেঞ্জ হৈ যায়। উদাহৰণ মোকে লৈ লওক, অথনিৰ পৰা আৰম্ভণিৰ পৰা এতিয়ালৈকে মোৰ ইমোশ্যন বা ফিলিংছবোৰ কেনেকৈ চেঞ্জ হয় আপোনালোকে দেখিলে। এতিয়া যদি প্ৰেমটো ইমোশ্যন বা ফিলিঙৰ ওপৰতে নিৰ্ভৰশীল, ডিপেণ্ডেণ্ট, আৰু সেই ফিলিংবোৰ চেঞ্জ হৈ থাকে, তেতিয়া প্ৰেমটো চেঞ্জ হোৱাটো স্বাভাৱিক হয়নে নহয়, হয়নে নহয়, স্বাভাৱিক, স্বাভাৱিক। সেইটো কাৰণে কি হয়, আজিকালি কি দেখা যায়, কি হয় বস্তুবোৰ, যে এইজনৰ লগত প্ৰেমত পৰিলে, সেইজনৰ লগত প্ৰেমত পৰিলে, সিজনৰ লগত প্ৰেমত পৰিলে, এইটোৰ লগত প্ৰেমত পৰিলে, সেইটোকো প্ৰেমত পৰিলে, সেইটো প্ৰেমত পৰিলে, এটা লগত ব্ৰেক হোৱাৰ পিছত ইটো ব্ৰেক আপ, ইটোৰ লগত প্ৰেম, সিটোৰ লগত আকৌ ব্ৰেকআপ হয় আনটোৰ লগত, হয়নে নহয় বস্তুটো। ইয়াৰ পৰা বুজা যায় যে এই যিটো লাভ, সেইটো এটা নিগেটিভ বস্তু হয়, কণ্টিনিউৱাছ চেঞ্জ হৈ থাকে। পজিটিভ কি, ইম্পৰ্টেণ্ট কি, এটা সৰু ভিডিঅ' ক্লিপ চাওঁ,
একদম বঢ়িয়া ভিডিও ক্লিপ এটা। এই ভিডিও ক্লিপটো চাই লওক, তাৰপিছত আপোনালোকক মই থাপ্পা লগাই বুজাই দিম যে মই কি বুজাবলৈ চেষ্টা কৰি আছো। দানৱ কাহানী বা হয় মানুহ ভিডিঅ'টো চালে এতিয়া ভাবিছে নেকি সেই বুঢ়া মানুহজনে সেই বুঢ়ী মানুহগৰাকীক এনেকৈ যে ৰাপ কৰি আছে, মোহাৰি আছে, এনেকৈ মৰম কৰাৰ নিচিনা কৰি আছে, তাৰপিছত তেখেতৰ কাৰণে গান গাই আছে, সেয়া প্ৰেম নেকি? সেয়া প্ৰেম নেকি? নহয় প্ৰেম, সেয়া প্ৰেম নহয়। সেয়া কি হয় জানেনে? সেয়া হ'ল সেই মানুহগৰাকীৰ প্ৰতি সেই বুঢ়া মানুহজনৰ যিবোৰ ৰেচপেক্ট, যিবোৰ সন্মান, তেওঁৰ প্ৰতি যিটো ট্ৰাষ্ট আছে বা বিভিন্ন ধৰণৰ যিখিনি ভেলু আছে, সেই ভেলুখিনিয়ে হয়। বুজা গ'লনে কিবা এটা? সেই ভেলুখিনি, সেই ট্ৰাষ্টখিনি, সেই ৰেচপেক্টখিনি হয়। বুজাইছোঁ চব? যদি এটা সম্পৰ্ক লাভ বেছড হয়, যিটো ফিক্স নহয়, লাভ কণ্টিনিউৱাছলি চেঞ্জ হৈ থাকে, মই বুজাই আহিলোঁ, তেতিয়াহ'লে সেই ৰিলেশ্যনশ্বিপটো কেতিয়াবা ষ্ট্ৰং হ'ব পাৰিবনে, ফিক্সড হ'ব পাৰিবনে? কেতিয়াও নোৱাৰে, কেতিয়াও নোৱাৰে। এটা ৰিলেশ্যনশ্বিপৰ আটাইতকৈ মেইন বস্তু কি জানেনে? ৰেচপেক্ট, ট্ৰাষ্ট বা এই জাতীয় যিবোৰ বেলেগ বেলেগ ভেলু আছে, সেইখিনি ইম্পৰ্টেণ্ট বস্তু। এবাৰ ককা আইতাক সুধিলোঁ, কেইবছৰমানৰ আগত ককা আইতাৰ 50 বছৰ হৈছে, যিটো আমি 58 এনিভাৰ্চাৰী বুলি কওঁ, গল্ডেন এনিভাৰ্চাৰী, কি গল্ডেন জুবলী, আমুক তামুক কিবা কিবি কওঁ নে ন? ককা আইতাক সুধিলোঁ যে তোমালোকৰ এই 50 বছৰীয়া ইমান দীঘল দিন যে তোমালোক একেলগে থাকিলা, তাৰ ৰাজ কি? হোৱাট ইজ এ চিক্ৰেট? কাৰণ আজিৰ দিনত কি দেখা যায়, এই প্ৰেম, এই ব্ৰেকআপ, এই লাভ, এই ব্ৰেকআপ, হা, এই এই বিয়া, এই ডিভৰ্চ দেখা যায় নাযায়? কিন্তু তোমালোকক কেনেকৈ থাকিলে? তাত মই সুধিলোঁ যে তোমালোকৰ প্ৰেম আছে নেকি, তোমালোকক কি বহুত ইজনৰ ইজনৰ প্ৰেম, স্নেহ, ভালপোৱা আছে নেকি? তেতিয়া ককা আইতাই মোক কি ক'লে জানেনে? আমি নাজানো আমাৰ প্ৰেম আছে নে নাই, আমি প্ৰেম তেনেকৈ কৰিও নাপালোঁ কোনোবা এদিনা। কিন্তু এটা কথা ঠিক, তোৰ আইতাৰে মোক সন্মান কৰে আৰু ময়ো তোৰ আইতাৰক সন্মান কৰোঁ। তোৰ আইতাৰে মোক বিশ্বাস কৰে আৰু ময়ো তোৰ আইতাৰক বিশ্বাস কৰোঁ। এটা ৰিলেশ্যনশ্বিপ, এইটো পৰাই আমি এটা বস্তু বুজিব পাৰোঁ যে এটা ৰিলেশ্যনশ্বিপত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু কি জানেনে? ট্ৰাষ্ট, ৰেচপেক্ট বা এনেকুৱা যিবোৰ ভেলু, সেইবোৰ, এই ফিল, এইবোৰ লাভ নহয়, লাভ এইবোৰ ফিলিঙৰ কিছুমান বান্দিল নহয়, যিবোৰ মন গ'লে ট্ৰিগাৰ হ'ব, মজা লাগি যাব, বডিত মজা চেঞ্চেশ্যন আহিব আৰু কিবা কাৰণে খং উঠিব, ডিং চেপি মাৰি পেলাব, ব্ৰেকআপ কৰি ল'ব, সেইবোৰ বস্তু নহয়। ফিলিং কেতিয়াও হ'ব নোৱাৰে। এটা ৰিলেশ্যনশ্বিপৰ, এটা ট্ৰু ৰিলেশ্যনশ্বিপ, এটা ছাকচেছফুল ৰিলেশ্যনশ্বিপৰ ভেটি, ফাউণ্ডেশ্যন কেতিয়াও এনেকুৱা চেঞ্জ হৈ থকা ফিলিংছ কেতিয়াও হ'ব নোৱাৰে। তাৰ ফাউণ্ডেশ্যন কি? ৰেচপেক্ট। তাৰ ফাউণ্ডেশ্যন কি? ট্ৰাষ্ট, যিটোৱে বৌন কৰি ৰাখিব, কাৰণ ফিলিং চেঞ্জ হৈ থাকিব। এই মই ভাল পাই পিনে কাৰোবাক বিয়াক পাতি লৈ আনিলোঁ আৰু কিবা তাই ভুল কাম কৰিলে, কিবা মোৰ ভাল পোৱা বস্তু এটা, মোৰ ভাল বস্তু এটা, মোৰ ফেভৰেট বস্তু এটা, মোৰ ছাপ'জ কিবা পট এটা তাই ভাঙি পেলালে, মোৰ তাইৰ পৰা খং উঠিবনে? খং উঠিব নুঠিবনে? ত মোৰ তাইৰ প্ৰতি যিটো ভালপোৱা আছিলে, ভালপোৱাটো লগালগ চেঞ্জ হৈ গ'লনে? তাইৰ লগতো মোৰ এতিয়া ব্ৰেকআপ হৈ যাব। কিন্তু ব্ৰেকআপৰ পৰা কোনে বচাব যদি মই তাইক সঁচাকৈ ৰেচপেক্ট কৰোঁ, তাইৰ ওপৰত মই ট্ৰাষ্ট কৰোঁ, বিশ্বাস কৰোঁ, সেই বস্তুবোৰহে মোক তাইৰ পৰা আঁতৰি যাব বা বচাব। সো ইট ইজ ভেরি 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 এসেনশিয়াল টু হ্যাভ রেসপেক্ট অ্যান্ড ট্রাস্ট ইন আর রিলেশনশিপ দেন দিস লাভ। সো মই ভাবো যে লাভ একটা নেগেটিভ বস্তু, কারণ এই লাভবোৰ হল ফিলিং ওরিয়েন্টেড আর এই ফিলিংবোৰ হল যিবোৰ কন্টিনিউয়াসলি চেঞ্জ হয়ে থাকে, যার নিজের স্থিতিয়ে নাই। আর যে বস্তু স্থিতি নাই, যে বস্তু টেম্পোরি, যে বস্তু চেঞ্জ হয়ে থাকে, সেটা কেউ সঁচা হব নয়। দিস ইজ ফলস। আপনাদের গিয়ে চাই লব যে ট্ৰুথৰ ডেফিনেশ্যন কি, হা, সত্যৰ সংজ্ঞা কি, সত্যৰ পৰিভাষা কি, আপোনালোকে চাই ল'ব, গম পাই যাব। যদি আপোনালোক মোৰ লগত একমত বা একমত নহয়, আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাওক। আৰু এই বিষয়ে যদি আৰু ফাৰ্ডাৰ ডিছকাশ্যন কৰিবলৈ মন আছে মোৰ লগত, ইনষ্টাগ্ৰামত হওক, ফেচবুকত হওক, উদীপ্ত বৰ্ধক হিচাপে আপোনালোকে পাই যাব। উদীপ্ত বৰ্ধক টিক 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 ইউ ডাবল আই পি ডি বি অ' আৰ টি এইচ এ কে ইউ আৰ মাৰি দিয়ক, মোক পাই যাব। কম তাত মোক মেছেজ কৰক, আমি তাত তৰ্ক কৰিম, যদি তৰ্ক কৰিবলৈ মন আছে।
যদি মোক সাপোর্ট করবলে মন আছে আপনাদের কমেন্ট সেকশনত জানাব পারে, জানাব নজনালেও জানাব পারে, কিন্তু মূল বিশ্বাস আপনাদের কিবা নহয় কিবা এটা বুঝিলে। যদি ভিডিওটো ভাল লাগিলে প্লিজ লাইক করব, শেয়ার করব ফ্রেন্ডসর লগত যে আজিলেকে তাহাতে এনেকে ভাবি চাইছে নাকি, যদি চাইছে তো ভাল কথা, যদি নাই চাওয়া তেতিয়াও ভাল কথা, ঠিক আছে। আর এতালে যে চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে থাক, ইয়াতকেও দামদার দামদার ভিডিও আনবলে মই চেষ্টা করে থাকিম। ইমানেই কলো, আকো এটা নতুন ভিডিও কন্টেন্টত আকো আপনাদের লগ পাম, তেতিয়ালৈকে বাই বাই।